গৈ সজনক লোকে প্রাণ হেরুয়েছে। এই মুহূর্তের সঞ্চালকর খবর, ভয়ঙ্কর পথ দুর্ঘটনার খবর আমি লাভ করেছো। শিলংত ছজনক লোকে থিতাতে মৃত্যুক আঁকালি লৈছে আর একেখন স্কুলৰ আছিল বুলি জানিব পৰা গৈছে। আটাইকেইগৰাকী একেখন বিদ্যালয়ৰ, ছজনক লোকে প্ৰাণ হেৰুৱাইছে। ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয় মেঘালয়ত। মেঘালয়লৈ গৈ প্ৰাণ হেৰুৱালে ছজন লোকে। শ্বিলঙৰ নংপথ সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা। ছজনক ব্যক্তি থিতাতে নিহত হৈছে বুলি আমি খবৰ লাভ কৰিছোঁ। কালি সন্ধিয়া সংঘটিত হয় এই ভয়ংকৰ পথ দুৰ্ঘটনাটো। বৰমাৰ ছেইণ্ট জনছ হায়াৰ ছেকেণ্ডাৰী স্কুলৰ বাহন দুৰ্ঘটনাত পতিত হয় বাহনৰ গৰাকীসহ আটাইকেইগৰাকী লোক থিতাতে নিহত হৈছে বুলি আমি খবৰ লাভ কৰিছোঁ। যিগৰাকী গাড়ী চালক তেওঁ প্ৰাণ হেৰুৱাইছে আৰু এই ঘটনাত বাহনখনত যোৱা আটাইকেইগৰাকী লোক থিতাতে নিহত হৈছে, প্ৰাণ হেৰুৱাইছে ছজনকৈ লোকে। শ্বিলঙলৈ কিবা কাৰণত তেওঁলোক গৈছিল, একেখন বিদ্যালয়ৰ ছজনকৈ লোকে প্ৰাণ হেৰুৱাইছে। বিদ্যালয়খনত এতিয়া কান্দোনৰ ৰোদ উঠিছে। বিদ্যালয়ৰ সকলো শিক্ষাৰ্থী এতিয়া কান্দোনত ভাগি পৰিছে। শ্বিলঙৰ নংপুৰত সংঘটিত হয় ভয়ংকৰ পথ দুৰ্ঘটনা। ছজনকৈ ব্যক্তিয়ে অকাল মৃত্যুক আঁকোৱালি লৈছে। বৰমাৰ পৰা তেওঁলোক গৈছিল শ্বিলঙলৈ ফাদাৰ সহিতে। ছজনকৈ ব্যক্তি গৈছিল, যিগৰাকী ফাদাৰ তেওঁ মৃত্যুক আঁকোৱালি লৈছে বুলি জানিব পৰা গৈছে। ফাদাৰ মেথিউ দাস নিহত হৈছে, হেডমিষ্ট্ৰেছগৰাকী নিহত হৈছে, মিলগ্ৰীণ ডেণ্টিষ্ট নিহত হৈছে, শিক্ষক মাইৰন ৰেঞ্জাৰ নিহত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনাটোত। নিহত হৈছে ছিষ্টাৰ ৱাকাৰ প্ৰমিলা তিৰ্কী, ছিষ্টাৰ ৰোজি নানগ্ৰীণ আৰু গাড়ী চালক সঞ্জয় স্বৰ্গীয়াৰী। এই সমগ্ৰ পথ দুৰ্ঘটনাটোত থিতাতে অকাল মৃত্যুক আঁকোৱালি ল'লে আটাইকেইগৰাকী, ছজনকৈ লোক, একেখন বিদ্যালয়ৰ। একেহতীয়া দৃশ্য দেখুৱাইছোঁ, সম্পাদিত ৰূপত দেখুৱাইছোঁ আমি শেহতীয়া দৃশ্যটো। দেখিবলৈ পাইছে শ্বিলঙৰ নংপথ সংঘটিত হয় ভয়ংকৰ পথ দুৰ্ঘটনা। বাহন দুৰ্ঘটনাত পতিত হয় শ্বিলঙৰ নংপথ সংঘটিত হোৱা এই দুৰ্ঘটনাত থিতাতে মৃত্যুক আঁকোৱালি লৈছে আটাইকেইগৰাকীয়ে। বৰমৰ পৰা তেওঁলোক শ্বিলঙলৈ গৈছিল, ফাদাৰ সহিতে ছজনকৈ ব্যক্তি গৈছিল। ফাদাৰ মেথিউ দাস, হেডমিষ্ট্ৰেছ মিলগ্ৰীণ ডেণ্টিষ্ট, শিক্ষক মাইৰন ৰেঞ্জাৰ এই ভয়ংকৰ পথ দুৰ্ঘটনাটোত প্ৰাণ গৈছে আৰু নিহত হৈছে ছিষ্টাৰ ৱাকাৰ প্ৰমিলা তিৰ্কী, ছিষ্টাৰ ৰোজি নানগ্ৰীণ আৰু গাড়ী চালক সঞ্জয় স্বৰ্গীয়াৰী নিহত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনাটোত। বৰমৰ পৰা তেওঁলোক বিশেষ কামৰ বাবে শ্বিলঙলৈ গৈছিল বুলি জানিব পৰা গৈছে। ছেইণ্ট জনছ হায়াৰ ছেকেণ্ডাৰী স্কুলৰ বাহন দুৰ্ঘটনাগ্ৰস্ত হয়। বৰমাৰ ছেইণ্ট জনছ হায়াৰ ছেকেণ্ডাৰী স্কুলৰ একেগৰাকী লোক থিতাতে মৃত্যুক আঁকোৱালি লৈছে। দুৰ্ঘটনাত প্ৰাণ গৈছে ছজনকৈ লোকৰ। বিদ্যালয়খনত এতিয়া কান্দোনৰ ৰোল উঠিছে। ছখনকৈ ঘৰত এতিয়া হুলস্থূলীয়া পৰিৱেশ, কান্দোনৰ ৰোল উঠিছে। ছখনকৈ ঘৰ হঠাৎ উকা হৈ গ'ল। যিগৰাকী গাড়ী চালক তেওঁ থিতাতে নিহত হৈছে, ফাদাৰ মেথিউ দাস, হেডমিষ্ট্ৰেছ মিলগ্ৰীণ ডেণ্টিষ্ট, শিক্ষক মাইৰন ৰেঞ্জাৰ এই ভয়ংকৰ পথ দুৰ্ঘটনাত অকাল মৃত্যুক আঁকোৱালি লয়। নিহত হৈছে ছিষ্টাৰ ৱাকাৰ প্ৰমিলা তিৰ্কী, ছিষ্টাৰ ৰোজি নানগ্ৰীণ, লগতে গাড়ী চালক গৰাকীও নিহত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনাটোত। কালি সন্ধিয়াৰ ভাগত সংঘটিত হয় ভয়ংকৰ পথ দুৰ্ঘটনা। অকাল মৃত্যুক আঁকোৱালি ল'লে ছেইণ্ট জনছ হায়াৰ ছেকেণ্ডাৰী স্কুলৰ ছজনকৈ লোকে। এতিয়া আমিও শুনছোঁহে, আমি কমচে কম গম পোৱাটো আমি 5টামান বজাতহে গম পালোঁ। এনেকৈ শুনামতে তাৰমানে 2:30টামান বজাতে হোৱা বুলি শুনছোঁ। আমাৰ স্কুলৰ পৰা প্ৰিন্সিপাল আৰু হেডমিষ্ট্ৰেছ, লগত থাকিল ছিষ্টাৰ আলহী এটা, আৰু আমাৰ প্ৰাইমাৰী স্কুল ছাইডত এটা মানে ভিজিটিং ছিষ্টাৰ বুলি কয় আমি, ৰিলিজিয়াছ কিবা এই ছিষ্টাৰ আছিল, এই বাগানপাৰাৰ ছিষ্টাৰে, ঘৰটো বাগানপাৰা হয়। আৰু টিচাৰ, এই নেপালী টিচাৰ আছিল আমাৰ হাইস্কুল ছেকশ্যনত, মাইৰন ৰেঞ্জাৰ আৰু ড্ৰাইভাৰ, টোটেল 6জন। ইহঁতে 10:30-10টামান বজাত তাৰমানে ইয়াৰ পৰা ওলাই গৈছে, আমাৰ স্কুলৰ পৰা শ্বিলং গৈছিল। শ্বিলঙত তাৰমানে এটা আলহী আছিল, অহাকালি ইলেকশ্যন আছে, তেখেতক ড্ৰপ কৰিম বুলি গৈছে ঘৰত, ইলেকশ্যনৰ কাৰণে ড্ৰপ কৰি ক'ৰবাত ড্ৰপ, তেখেতৰ বোধহয় ৰাস্তাতে ক'ৰবাত ড্ৰপ কৰি তাহোন বোধহয় শ্বিলঙৰ লগে গৈছিল। যোৱাতে তাৰমানে অপজিট ছাইডৰ পৰা তাৰমানে ৰাইট ছাইডত তাৰমানে ট্ৰাক, হিভি ট্ৰাক আহি আছিল শুনছোঁ, আৰু ট্ৰাকে তাৰমানে কণ্ট্ৰল মানে কিবা হেৰুৱাই তাৰমানে এইটো ডিভাইডাৰটো তাৰমানে পাৰ হৈ যায়, তাৰমানে আমাৰ কিবা বলেৰোৰ ওপৰত তাৰমানে পৰি গৈছে। আৰু চবকে স্পট ডেড বুলি আমি শুনছোঁ এতিয়া, আৰু কনফাৰ্ম হৈছে টোটেল 6জন, ড্ৰাইভাৰৰ লগত 6জন, গোটেইকেইজন স্কুলত কাম কৰা 3জন হ'ল, ফাদাৰ ছিষ্টাৰ মানে প্ৰিন্সিপাল হেডমিষ্ট্ৰেছ আৰু এই টিচাৰ হয়। এইটো আমি 5:30-5টাৰ ভিতৰত আমি গম পাইছোঁ, আৰু অলপ আগত আমাৰ কনফাৰ্ম হ'ল যে চবেই তাৰমানে
Dead body to each other, Mane, Nongpo civil or Takaboli Gompaisu, Ami, to Pompom, Azito Nahibo, Ami, Tamane, Eneto, Ratil Vitor, Tamane, Kunu Poje, Tamane, Kiba to Postmortem Nohoi, it took Kalipu, what postmortem to Hobo, Ami Kiba Porisilu, Zogazo Porisilu, are.